আহক আমি খানাটো আৰম্ভ কৰোঁ। নতুন শ্বৰ্ট ফিল্ম এখনৰ শ্বুটিঙৰ কাৰণে আজি উজান বজাৰত আহিছোঁ। কেফে এখনত তাত শ্বুটিং চলি আছে। বহুত সময় বিচাৰি বিচাৰি যিহেতু ছানডে আছিল আমি প্লেচ পোৱা নাছিলোঁ, সেই গতিকে 12-12:30মান বজাত আৰম্ভ কৰিবলগীয়া হ'ল। মই অকণমান আপোনালোকক দেখুৱাই দিম যিমানখিনি পাৰোঁ। তো এতিয়া শ্বট চলি আছে, মোৰ অকণমান ব্ৰেক আছিল। মানে তো যিমানখিনি পাৰোঁ, যিমানখিনি সম্ভৱ হয় আপোনালোকক দেখুৱাই যাম, চাই থাকিব ভিডিঅ'টো। Action. Moving কৰি মাৰ। Rolling. তো মই বহি আছোঁ ইয়াতে। Rolling. Action. তো চাই থাকক, অকণমান শ্বুটিঙৰ মুহূৰ্ত আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। Kona নাই নেকি? দিয়া। ডাঙৰ লাঞ্চটো হ'ব আৰু ডাঙৰ লাঞ্চটো হ'ব। এইটো অংকিতে ক'ব কি লাঞ্চ এইটো? এটা আমাৰ মিনি লাঞ্চ কি আছে আমাৰ লাঞ্চত? পাও ভাজি ন? আৰু এই আমাৰ মানে একদম কেমেৰাৰ ওপৰত ব্যস্ত হৈ আছে ন। আৰু এইখনে হ'ল সেই ৰেষ্টুৰেণ্টখন, আৰু য'ত আমি শ্বুটিং কৰিছিলোঁ। আৰু ইয়াতে আমি এতিয়া টি ব্ৰেক, এইটো মেইন মানুহ দেই। মন গৈছে খাব লাগিব। আগত থাকোঁতে কথা কৈ আছোঁ, চবেই মোক মানে সুধিব ন। আমি আৰম্ভ কৰোঁ। আহক আমি খানাটো আমি এতিয়া কি আহক আমি খানাটো আৰম্ভ কৰোঁ। কি বুলি ক'ম আমি? আহক আমি খানাটো আৰম্ভ কৰোঁ। ঠিক আছে, আমি খানাটো আৰু মোৰ চুলি হঠাৎ দীঘল হৈ গ'ল। চাওক, দীঘল চুলি, পূৰা দীঘল চুলি। লোকেশ্যন চেঞ্জ হৈ গ'ল, এতিয়া আমি আহিছোঁ ব্ৰহ্মপুত্ৰৰ পাৰত। বহুত ধুনীয়া। গাড়ীখন ক'ত পাম? মই সিফালে যাওঁ, আমি এনেকৈ আৰু ৰিলেশ্যনশ্বিপ নচলে মৰম। কেনেকৈ ভাল হয় চাই লোৱা। আমি এটা ভাল দিব পাৰোঁ, যিটো আমাৰ স্মাইল কৰি তালৈ দিব পাৰোঁ ধুনীয়াকৈ। আমাৰ এইফালেই স্মাইল দিব পাৰোঁ ধুনীয়াকৈ। শ্বটটো কি পোৱা চাই লোৱা। আপুনি ঘূৰা অলপ, আপুনি আপোনাৰ জাষ্ট বেক কৰা মানে ইয়াৰ তাত মানে ধৰি লোৱা